ঐ শুনাচোন, এবাৰ মোৰ ফালে চোৱা না। জানানে তুমি, তোমাক চায়ে মোৰ গোটেই দিনটো পাৰ হয়। ঘৰৰ বগা চিগা সেই বাৰাণ্ডাখনত তুমি নহ'লে যেন দিনটোৱেই হেৰেঙা। এবাৰ চোৱা তোমাৰ সেই কলা চকুজুৰি, ৰঙা উদ্ধৃতি, চকু মুদি নহয়, চকু মেলিহে সপোন দেখিবলৈ লৈছোঁ মই। তুমি তোমাৰ দীঘল চুলিখিনি মেলি বহিবাচোন, কোনখন পৃথিৱীত বিলীন হওঁ মই ক'বই নোৱাৰোঁ। এবাৰ তুমি মোৰ ওচৰলৈ আহা, মই তোমাক গোটেই জীৱনটো দি দিম। কি জানো এইবাৰ সপোনৰ সাগৰখনত কক বগাই মৰিছোঁ মই, কেতিয়া উদ্ধাৰ কৰিবা তুমি মোক? জীৱনৰ বহীটো ৰঙীন কৰিছোঁ সেই সপোনৰ ৰংবোৰৰ মাজেৰে, বাট চাই আছোঁ এতিয়াও তোমালৈ সেই বাৰাণ্ডাখনত। কেতিয়াবা আহিবাচোন মোৰ সপোন প্ৰেয়সী। অ চেং কি মৰম লগালি ক, অ চেং পগলা কৰিলি ক,